নমস্কার এই মুহূর্তত দিব বিচাৰিছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। কাইলৈ দিনৰ 10 বজাৰ লগে লগে ৰাজ্যৰ লাখ লাখ লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন। অৰুণোদয়ৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চনৰ ধন কাইলৈ দিনৰ 10 বজাৰ লগে লগে সোমাই দিয়া হ'ব আৰু মুখ্যমন্ত্ৰীগৰাকীৰ তৰফৰ পৰা স্পষ্টকৈ জনোৱা হৈছে এই কথা। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত। কাইলৈ অসমৰ লাখ লাখ লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন, পোনপটীয়াকৈ ধন সোমাব কাইলৈ পুৱা 10 বজাৰ লগে লগে। ভাল খবৰ পাব ৰাজ্যবাসীয়ে। মুখ্যমন্ত্ৰীগৰাকীৰ তৰফৰ পৰা স্পষ্টকৈ জনোৱা হৈছে এই কথা, কেইবাখনো আঁচনিৰ ধন একেলগে সোমাব কাইলৈ। আৰু 12 আগষ্টত অৰুণোদয়, দিব্যাংগ পেঞ্চন, বৃদ্ধ পেঞ্চন প্ৰদান কৰিব চৰকাৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে এই বিশেষ তথ্য। সামাজিক মাধ্যমযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিশেষ তথ্য সদৰি কৰিছে আৰু কাইলৈ ৰাজ্যৰ লাখ লাখ লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন। পুৱা 10 বজাৰ লগে লগে চৰকাৰে প্ৰদান কৰিব সম্পূৰ্ণ পোনপটীয়াভাৱে আপোনাৰ একাউণ্টত লাভ কৰিব চৰকাৰী ধন। অৰুণোদয়ৰ পৰা আৰম্ভ কৰি কেইবাখনো আঁচনিৰ ধন কাইলৈ একেলগে জমা হ'ব। 12 আগষ্টত অৰুণোদয়, দিব্যাংগ পেঞ্চন, বৃদ্ধ পেঞ্চনৰ ধন প্ৰদান কৰিব চৰকাৰে। অত্যন্ত জৰুৰী খবৰ এই মুহূৰ্তত পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ। কাইলৈ কেইবাখনো আঁচনিৰ ধন লাভ কৰিব চৰকাৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এটা বিশেষ মন্তব্য কৰিছে, আমি মন্তব্যটো এই মুহূৰ্তত দেখুৱাইছোঁ। সামাজিক মাধ্যমযোগে জৰুৰী ঘোষণা কৰিছে এই মাহৰ পেঞ্চন আৰু অৰুণোদয় ধন সন্দৰ্ভত বিশেষ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীৰ তৰফৰ পৰা স্পষ্টকৈ উল্লেখ কৰা হৈছে এই কথা। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ। কাইলৈ কেইবাখনো আঁচনিৰ ধন একেলগে লাভ কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা সদৰি কৰিছে। সামাজিক মাধ্যমযোগে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা স্পষ্টকৈ জনোৱা হৈছে কাইলৈ দিনৰ 10 বজাৰ লগে লগে চৰকাৰী ধন সোমাব একাউণ্টত। অৰুণোদয়ৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন সকলোৰে ধন 10 বজাৰ লগে লগে একাউণ্টত সোমাব।